Hello everyone, so I'm going to YouTube video. Loi. Friends, I'm going video to make him Tony or Dukia Manamazot Patoko. Said Tony or Dukia Manamazot Kinuko Patoko say, Jar follow Tony Manu or Tony Hosease, or Dukia Manu or Dukia Hosease. Tarupor as a video to me, Alasonagore. Tahokan video to Arambogoro. To yet moi, Bowter his Tony Manor category, or who water his summer Dukia Manor Poingeta. To sock. প্রথম যেটো পয়েন্ট হয় হেতু পয়েন্ট হয় যে ধনী মানুহে সম্পত্তি বনায় আৰু দুখীয়া মানুহে দায়িত্ব বনায় তো এই সম্পত্তি আৰু দায়িত্ব কি বস্তু হয় সম্পত্তি এনেকুৱা বস্তু হয় যি আমাক পয়সা আনে পয়সা আমাৰ পকেটলৈ লৈ আহে হেতু আমাৰ কাৰণে সম্পত্তি হ'ব আৰু দায়িত্ব কি হয় যে যি আমাৰ পকেটৰ পৰা পয়সা লৈ যায় থাকে যে সম্পত্তি কি হ'ব পাৰে ধৰক আপুনি কৰবাত ইনভেষ্টমেণ্ট কৰে যাৰ পৰা আপোনাক ৰিটাৰ্ণ পায় সেইটো আমাৰ আপোনাৰ কাৰণে কি হ'ব সম্পত্তি হ'ব আৰু দায়িত্ব কি হ'ব ধৰক আপুনি এনেকুৱা জেগাত ইনভেষ্টমেণ্ট কৰে যাৰ পৰা আপোনাক ৰিটাৰ্ণ নাপায় মানে যি আপোনাক পইচা লৈ নাহে পকেটলৈ পইচা নানে সেইটো আমাৰ কাৰণে দায়িত্ব হ'ব এতিয়া চাওক আপোনাৰ যদি ঘৰত ইনভেষ্টমেণ্ট কৰে বা আপোনালোকে গাড়ী কিনে বা তেনেকুৱা ধৰণৰ লাইবিলিটি বস্তু কিনে যাৰ পৰা আপোনাৰ এবাৰ কিনাৰ পিছত তাৰ ভেলুটো কমি যায় সেইটো আমাৰ কাৰণে দায়িত্ব হ'ব আৰু সম্পত্তি হ'ব যিটো আপোনালোকে এবাৰ পাৰ্চেচ কৰাৰ পিছত সেইটোৰ পৰা আপোনালোকে পইচা পাই থাকিব তো সেইটো আমাৰ কাৰণে সম্পত্তি হ'ব ধৰক আপোনালোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্টমেণ্ট কৰে আপোনালোকে বিজনেছত ইনভেষ্টমেণ্ট কৰে তো তাৰ পৰা আপোনালোকে ডিভিডেণ্ড পাব সেইটো আপোনাৰ কাৰণে কি হ'ব এটা সম্পত্তি হ'ব বিজনেছটো যেতিয়া বাঢ়িব তেতিয়া আপোনাৰ শ্বেয়াৰ প্ৰাইজো বাঢ়িব তো সেইবিলাক আপোনাৰ কাৰণে সম্পত্তি হ'ব যে ধনী মানুহে সদায়টো যে ধনী মানুহে কেনেকৈ সম্পত্তি বনাব পাৰে সেইটোৰ ওপৰত সিহঁতে বিশ্বাস ৰাখে আৰু দুখীয়া মানুহে কি বিশ্বাস ৰাখে যে দুখীয়া মানুহে কেনেকৈ দায়িত্ব আনিব পাৰে ঘৰলৈ সেইটো ধনী দুখীয়া মানুহে কৰে এতিয়া দুই নম্বৰ পইণ্টটো হ'ল যে ধনী মানুহৰ হাতত যেতিয়া পইচা আহিব সিহঁতে এইটো ভাবে যে সেই পইচাটো আমি কেনেকৈ ইনভেষ্টমেণ্ট কৰিব লাগে আৰু দুখীয়া মানুহৰ যেতিয়া পইচা আহিব সিহঁতে এইটো ভাবে যে সেইটো আমি কেনেকৈ খৰচ কৰিব লাগে চাওক ধনী মানুহৰ যেতিয়া পইচা হাতত আহিব সিহঁতে ভাবে যে এই পইচাটো আমি কেনেকৈ ইনভেষ্টমেণ্ট কৰিম যাৰ ফলত আমি কিবা এটা ৰিটাৰ্ণ পাম তো সেইটোৰ ওপৰত সিহঁতে বিশ্বাস ৰাখে আৰু দুখীয়া মানুহৰ কি হয় যে দুখীয়া মানুহৰ হাতত যিমানে পইচা নাও কিয় সিহঁতে সেই পইচাটো কেনেকৈ খৰচ কৰিব লাগে সেইটোৰ ওপৰতেই সিহঁতে বিশ্বাস ৰাখে ধৰক আজি দুখীয়া মানুহৰ হাতত 10 লাখ 20 লাখ বা 1 কৰোৰ 2 কৰোৰ যিমানে পইচা নাহক কিয় সিহঁতে প্ৰথমতে এইটো ভাবিব যে সেই পইচাটো আমি কি কিনিব পাৰিম সেই যি কেনেকুৱা বস্তু কিনিব পাৰিম কেনেকুৱা লাইবিলিটি আমি কিনিব পাৰিম কেনেকুৱা দায়িত্ব আমি কিনিব পাৰিম যাৰ পিছত আমাৰ পইচাৰ কোনো ভেলু ইয়াত নাপাওঁ মানে পইচা তাৰ পৰা আৰু নাবাঢ়ে কিন্তু ধনী মানুহে সেইটো বিশ্বাস নহয় ধনী মানুহে বিশ্বাস কি যে আমি এনেকুৱা কি ইনভেষ্টমেণ্ট কৰিম য'ৰ পৰা আমি কিবা এটা ৰিটাৰ্ণ পাম যিটো আমাৰ ফিউচাৰৰ কাৰণে আমি ৰিটাৰ্ণ ভাল এটা ৰিটাৰ্ণ পাম ধনী মানুহে কি হয় কম্পাউণ্ডিঙৰ ওপৰত বিশ্বাস ৰাখে যে যিকোনো বস্তুত সিহঁতে ইনভেষ্টমেণ্ট কৰাৰ আগত সিহঁতে ভাবে যে এই আমাৰ ইনভেষ্টমেণ্টটো আমাক সোনকালে ৰিটাৰ্ণ নিদিয়ে এইটো লাহে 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 আমাৰ পইচাটো কম্পাউণ্ড হৈ আমাক ৰিটাৰ্ণ দিব কম্পাউণ্ডিঙৰ ৰিটাৰ্ণটো কেনেকুৱা হৈছে যিটো আপোনালোকে ৰিটাৰ্ণ পাব ৰিটাৰ্ণ ওপৰত ৰিটাৰ্ণ পাই পাই গৈ থাকিব সেইটো পিছলৈ কম্পাউণ্ড হ'ব ধৰক আপোনালোকে মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰে মিউচুৱেল ফাণ্ডত কি হয় যে আপোনাৰ পইচাটো এটা ফাণ্ড মেনেজাৰৰ হাতত যায় AMC কোম্পানীত তাত যায় AMC কোম্পানীয়ে আপোনাৰ পইচাটো মেনেজ কৰে তো যেতিয়া ইকনমি গ্ৰ' কৰিব বা আপোনালোকে নিফটি 50 হিচাপে ইনভেষ্টমেণ্ট কৰিছে নিফটি 50 যেতিয়া গ্ৰ' কৰিব আহিবলৈকে 50 কোম্পানী যেতিয়া গ্ৰ' কৰিব তো সেই কোম্পানীকেইটা যেতিয়া গ্ৰ' কৰিলে আপোনাৰ কি হ'ব সেই মিউচুৱেল ফাণ্ডৰ ভেলুটো বাঢ়ি যাব ইউনিটটো বাঢ়ি যাব আৰু আপোনালোকে সেনেকৈ পইচাটো কম্পাউণ্ড হৈ যাব তেনেকুৱা দুখীয়া মানুহে সদায় এইটো ভাবে যিটো সিহঁতে ইনকাম কৰিব সেইটোত কেনেকৈ এক্সপেঞ্চ কৰিব পাৰি মানে কেনেকৈ খৰচ কৰিব পাৰি সেইটোৰ ওপৰত সিহঁতে ফ'কাছ ৰাখে এতিয়া 3 নম্বৰ পইণ্টটো হৈছে ধনী মানুহে গলৰ ওপৰৰ অংশত পইচা ইনভেষ্টমেণ্ট কৰে আৰু দুখীয়া মানুহে গলৰ তলৰ অংশত পইচা ইনভেষ্টমেণ্ট কৰে তো চাওক ধনী মানুহে যেতিয়া পইচা ইনভেষ্টমেণ্ট কৰিব তো সিহঁতে কি কৰে জ্ঞানৰ ওপৰত পইচা ইনভেষ্টমেণ্ট কৰে নিজৰ ওপৰত পইচা ইনভেষ্টমেণ্ট কৰে ক'ত কৰে সিহঁতে গলৰ ওপৰৰ অংশত পইচা ইনভেষ্টমেণ্ট কৰে মানে মস্তিষ্কত কি এনেকুৱা আমি জ্ঞান আমি অৰ্জন কৰিব পাৰোঁ যাৰ ফলত যদি আমি পইচা দিওঁ তথাপিও সেই পইচাৰ পৰা আমি যিটো জ্ঞান পাম সেইটো আমি খটাই কিনে আমি পিছলৈ কেনেকৈ পইচা উপাৰ্জন কৰিব পাৰোঁ সেইটোৰ ওপৰত সিহঁতে ফ'কাছ থাকে আৰু দুখীয়া মানুহৰ কি থাকে যে আমি গলৰ তলত অংশত কেনেকৈ সজ সজাই পৰা আমি মানুহক দেখুৱাব পাৰোঁ সেইটোৰ ওপৰত সিহঁতে বিশ্বাস ৰাখে এতিয়া 4 নম্বৰ পইণ্টটো হ'ল যে ধনী মানুহে সকলো কাম নিজে নকৰে আৰু দুখীয়া মানুহে সকলো কাম নিজে কৰে
ইয়াত চাওক, ধনী মানুহে এটা বস্তু জানে যে আমাৰ হাতত 24 ঘণ্টা টাইম আছে। তো এই 24 ঘণ্টা টাইমৰ আমি যদি কাম কৰোঁ, আমি কিমান কাম কৰোঁ, ধৰক আমি 10 ঘণ্টা বা 12 ঘণ্টা আমি কাম কৰোঁ। তো যেতিয়া আমি 10 ঘণ্টাক আমি দিনত কাম কৰোঁ, ধৰক এই ধনী মানুহৰ হাততো 10 ঘণ্টা কাম কৰা সময় আছে আৰু দুখীয়া মানুহৰ হাততো 10 ঘণ্টা কৰা কাম কৰাৰ সময় আছে। এতিয়া ধনী মানুহে কি কৰিব, ধনী মানুহে নিজৰ আণ্ডাৰত মানে সিহঁতৰ আণ্ডাৰত কি কৰিব, 10জন লোকক হায়াৰ কৰি ল'ব সিহঁতৰ কাৰণে, ধনী মানুহটোৰ কাৰণে কাম কৰাৰ কাৰণে। এতিয়া 10জন লোকক হায়াৰ কৰিলে আৰু ধনী মানুহৰ হাতত কিমান টাইম আছে, 10 ঘণ্টা টাইম আছে, 10×10 মাল্টিপ্লাই কৰিলে 100 ঘণ্টা। অৰ্থাৎ দুখীয়া ধনী মানুহে কি কৰিব, তেওঁৰ আণ্ডাৰত 10জন মানুহক হায়াৰ কৰি একদিনত 100 ঘণ্টা কাম কৰিব এই ধনী মানুহটোৰ কাৰণে। যিমান ধৰক 10জন লোকক হায়াৰ কৰিছে, সেই 10জন লোকে 100 ঘণ্টা কাম কৰি দিব এই ধনী মানুহজনক। আৰু দুখীয়া মানুহজনক কি কৰিব, তেওঁ নিজে কাম কৰিব, নিজে উপাৰ্জন কৰিব, 10 ঘণ্টা কাম কৰিব আৰু 10 ঘণ্টাৰ পৰা যি উপাৰ্জন হ'ব সেইটোতে সিহঁতে সন্তুষ্ট হ'ব। তো এনেকুৱা ধনী মানুহে টাইমটো কেনেকৈ লেভাৰেজ কৰিব লাগে, টাইমটো কেনেকৈ বঢ়াব লাগে, সেইটোৰ ওপৰত ফ'কাছ থাকে যে আজি মোৰ হাতত 10 ঘণ্টা টাইম আছে, কিন্তু এই 10 ঘণ্টা টাইমো মই কেনেকৈ 100 ঘণ্টা একদিনত কৰিব পাৰোঁ সেইটোৰ ওপৰত সিহঁতে বিশ্বাস ৰাখে। যদি মই 100 ঘণ্টা কৰিব পাৰোঁ, তো 100 ঘণ্টা কৰাৰ পিছত মোৰ উপাৰ্জন কিমান হ'ব, ইনকাম কিমান হ'ব, সিহঁতে সেইটো প্ৰথমতে কেলকুলেট কৰে। আৰু দুখীয়া মানুহে কি কৰে যে মোৰ হাতত 24 ঘণ্টা টাইম আছে, 10 ঘণ্টা মই কাম কৰিব পাৰোঁ, এই 10 ঘণ্টাত মই যিখিনি উপাৰ্জন কৰিব পাৰোঁ সেইখিনি মই যথেষ্ট। তো এনেকুৱা, তো আজিৰ এই ভিডিঅ'টো আমি শিকিলোঁ ধনী আৰু দুখীয়া মানুহৰ মাজত কিছুমান এনেকুৱা পাৰ্থক্য, চাৰিটা আমি পাৰ্থক্য আমি শিকিলোঁ। তো যাওক, যদি আপোনালোকে ধনী মানুহৰ কেটাগৰীত আহিব বিচাৰিছে, তো এই 4টা পইণ্ট আপোনালোকে ফ'ল' কৰিব। তো এই 4টা পইণ্ট যদি আপোনালোকে ফ'ল' কৰে, আপোনালোকে ধনী মানুহৰ কেটাগৰীত আহিব পাৰিব। তো দুখীয়া মানুহৰ কেটাগৰী এনেকুৱা, দুখীয়া মানুহে কি কৰে যে পইচা আহিলে ক'ত ইনভেষ্টমেণ্ট কৰে, এক্সপেঞ্চ কৰে পইচা আহিলে। ধনী মানুহে এছেটছ বনোৱাৰ ওপৰত বিশ্বাস ৰাখে, এছেটছ মানে হ'ল সম্পত্তি, আৰু দুখীয়া মানুহে লাইবিলিটিৰ ওপৰত বিশ্বাস ৰাখে। দুখীয়া মানুহে কি কৰে যে গলৰ তলৰ অংশত সাজ সজাই পৰে সিহঁতে বেলেগক দেখুৱাব চেষ্টা কৰে, মানে বেলেগক দেখুৱাই ভাল পায়। আৰু ধনী মানুহে সেইটো নহয়, ধনী মানুহে মস্তিষ্কৰ ওপৰত কেনেকৈ জ্ঞান ল'ব, অৰ্জন কৰিব পাৰি, সেই জ্ঞানেৰে কেনেকৈ পইচা উপাৰ্জন কৰিব সেইটোৰ ওপৰত সিহঁতে বিশ্বাস ৰাখে। তো এই ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব, আৰু যদি চেনেলটোত প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিব।